So you guys welcome back to my YouTube channel Dhup Deep Vlogs. আৰু আজি আমি গৈ আছো বঙাইগাঁও। साया जो तेरा महसूस होने लगा कहते कभी ना जाएंगे पर तू कहाँ So scheduling short কেনে পালে এবাৰ ক'ব আৰু আমি এতিয়া ৰোডৰ পাৰ হলো আৰু আমি বঙাইগাঁও কিয় গৈ আছো সেইটো চাগে গম পালি থাম্বনেইল টাইটেল দেখি না হয় আমি নয়ন দাদাৰ ঘৰত গৈ আছো সো বহুতে আজি ধামাকা হ'ব সো তাত যাই কেনে বঙাইখন ফুৰিম সো বহুতে ভাল লাগিব আৰু এতিয়া চাবা गस्तों में जाए ले ले माँ रम्मैलो काली ओडाली So you can see পাই গলো আমি মংগলদৈ আৰু ইয়াতে কোকবাত ব্ৰেকফাষ্ট কৰিলাম বিকজ পোৱা পাই একো খাই অহা নাই পুৰি আৰু চাহ খাইছো আৰু ইয়াৰ পৰা বঙাইগাঁও আছে 185 কিলোমিটাৰ মান সো পাই रम्मैलो काली ओडाली अजनू So আহি কিনে পালো সেই নলবাৰী আপচানা ৰেষ্টুৰেণ্ট সো ইয়াতে এটা খোৱা বোৱাটো কৰি লওঁ বিকজ পোৱা পাই একোৱে খাই হোৱা নাই সো লেটছ গো এটা বহুতে ভোক লাগিছে বহুতে ভোক লাগিছে ইয়াৰ এইফালে আমাৰ আহি গ'ল পুৰি পুৰি আছে এইফালে গৰম গৰম চাহ সো খাই কিনে আকৌ যাত্ৰা আমাৰ আৰম্ভ হ'ব আগফালে চাব পাৰে বৰষুণ অলপ আগতে ৰ'দ পাই আহিছিলোঁ এতিয়া চাওক নহয় কিবা ৱেডাৰৰ একো মানে কথাই নাই না जुनू सजीने में অলপ আগতে বৰষুণ দি আছিলে 2 মিনিটৰ আগত আৰু এতিয়া চাওক ভাই চাব পাৰে বায়ে ফেচাৰ ভিডিঅ' বনাইছে বেক চাইডে চ' আমি গুচি যাম হা বোলা যাই দে বোলা আৰু আমি আজি বহুত জলদি আহি পালোঁ এতিয়া টাইম হৈছে 10:30 আমি ওলাই আহিছিলোঁ 5:10 মানত চ' ইয়াৰ বহুতে জলদি আহি পালোঁ আৰু চ' ইয়াৰ বেছি দূৰ নাই অনলি 40 কিলোমিটাৰ एक जुनून एक दीवानगी हर तरफ बेखुदी চ' চোৱানা মৌচম চাব পাৰে ৰ'দো দিয়া নাই বৰষুণ দিয়া নাই আৰু আমি আহি পাৰিলোঁ ফাইনেলি বঙাইগাঁও চ' আজি পূৰা ডেটো পূৰা যেনে পূৰা ধামাকা কাৰণে গৈ আছে আৰু এইফালে নয়নদাও আহিব আমি একেলগে ফুৰিব যাম চ' বহুতে ভাল লাগিব চ' ভিডিঅ' চাওক লাষ্টলৈকে আৰু লাইক কৰি দিলেগে লাইক কৰি দিওঁ আৰু আমি এতিয়া মেপ চাই কিনে গৈ আছোঁ হোটেল ৰুমৰ লাগে মেপ চাই কিনে আৰু এইটো টাউন নে কি একো গম নাপাওঁ চ' চিআইচিটি গৈ আছোঁ আগত যাই কিনে এখন পাম হোটেল চ' তাত যাই কিনে ভিডিঅ' বনাই আছোঁ আৰু পিছফালে আছে হোটেল জাহ্নৱী মানে নয়নদাই অলৰেডি বুক কৰি কিনে থৈ দিছে মানে এনেকুৱা লাগিছে যে আমি কেনেকুৱা লিমিটেড যেন বাকী বাৰু পইচাটো দিয়া নাই বাৰু পইচাটো আমি কৰিম পে চ' একো নাই চ' নয়নদাই আমাক এখন এটা হোটেল বুক কৰিছে চ' ভিতৰত যাওঁ লেটছ গো The last ride. যিটো দিছিলোঁ পৰা ধামাকে বাট এতিয়া অকণ খেলি মেলি হৈ আছে মানে এটা ৰুমে খালী আছে সেইটো আমি বুক কৰিছিলোঁ তাত লেডিজ আৰু জেণ্টছ থাকিব নোৱাৰে চ' সেইকাৰণে এতিয়া ঠিক কৰিছোঁ মানে ক'ত থাকিব কি কথা চ' দেখতে কি হয় চ' আমি আহিছিলোঁ হোটেল টাইমত আৰু এতিয়া আহি আছে নয়নদা আহিলে আমি যাম একেলগে ওলাম বিকজ তাত মানে অকণমান প্ৰব্লেম হৈ গ'ল চ' কি হৈছে সেইটো মই ৰুমত যাই কিনে ক'ম চ' ভিডিঅ'টো চাওক লাষ্ট লাগে চ' এইফালে নয়নদাৰ থাৰ কলত আছিলে মানে কলৰ পূৰা ডাইৰেকশ্যন ভাটাই এইফালে আহি পাই গ'লোঁ নয়নদাৰ গাড়ী আৰু এইফালে আছে আগফালে নয়নদাৰ গাড়ী এইফালে চাওক কলত চাওক আমি কথা পাতি গৈ আছোঁ আৰু আগফালে আছে নয়নদাৰ গাড়ী আমি বনে ইয়াতে লৈছোঁ মিঠাই বিকজ আমি একো লোৱা নাছিলোঁ আৰু নয়নদা সেইটো চাওক নয়নদা ইফালে গমেই নাপায় আমি মিঠাই লৈছে বুলি
ফাইনেলি আহি পালোঁ এইফালে নয়ন দাৰ ঘৰ আগফালে চাব পাৰে আমাৰ প্ৰ' ড্ৰাইভাৰ নয়ন দা আৰু আগফালে ভিউ চাওক বা এইফালে ঘৰ নয়ন দাৰ আগফালে ঘৰৰ আগফালে ভিউ চাওক চ' আমি আন্দৰ যাতেহে চলি আছে আৰু এইফালে আছে আইতা নমস্কাৰ চ' আমি এতিয়া সোমাম নয়ন দা ঘৰ হা অ'কে আমাৰ মানে সৰু সুৰা কিবা কিবি গিফ্ট আছে চ' সেইখিনি লৈ আহোঁগৈ চ' ইমান ডাঙৰ এজন ইউটিউবাৰে আমাক ইমানখিনি মানে হেল্প কৰিছে সন্মান কৰিছে ভাই হয় ন আৰু নয়ন দাৰ ঘৰ চ' কিমান ডাঙৰ ঘৰো ভাই আৰু ঘৰৰ আগফালে ভিউ চাওক নাই এইফালে ভাই চ' চাইছিলে যে এইফালে গু কেক চ' এতিয়া গু কেকটো অকণ টেষ্ট কৰি চাম অ'কে केक এইটো अच्छे से खाओ গু কেক কোনে মই যে এইখিনিত যে থৈছিলোঁ তই যে কৈছিলি চাওক নয়ন দাৰ ছেটআপৰ বেছি নাই কেমেৰাৰ ছেটআপো ভাই বেছি নাই বোলে বেছি নাই বুলি কয় ইয়াতো আমাৰ কাৰণে মানে আৰু আরে এটা থাকবো লাগছে ক্যামেরা কর গো সব চুপচাপ হয়ে যায় গম পাই না এটা নয় আইব নাকি কিবা আজি আবলা নাকি আপনি সিএসএস তো কোন আইছে নাকি যা হ্যাঁ এটা কোন আইছে নাকি যা কোন আইছে আচ্ছা বনোৱা পাব লাগব হাত বনাব ঠিক আছে আলহী আহিছে আজি থাকিব তাই আপোনাৰ পুৰা পুৰা কৰিব লাগিব ঠিক আছে পুৰা খোৱাৰ ব্যৱস্থা কৰি দিয়া হা দেখো নকৰে এই জুবিন লাইট কিয় ভণ্টি হয় ভণ্টি নহয় ভণ্টি বলে বলে এটা নহয় বলে ফুৰিব যাম আমি খোৱা লোৱা এনে জোকাইছে মানে তোমাক এনে তুমি পিন্ধাইছে গমে নোপোৱা এনে তুমি পিন্ধাইছে খোৱাৰ ব্যৱস্থা ভালে হৈছে খালি বলা তো ৰুম দেখাই হ'ব এনে তুমি চ' আমি নয়ন দাৰ ঘৰৰ ছাদখনৰ ওপৰত নয়ন দা আৰু ভাত খাই কিনে যাম আমি ফুৰিবলৈ যাম ইয়েছ ইয়েছ ভাই ভাত খাই ফুৰিব যাম বঙাইগাঁও আমাক এতিয়ালৈকে কোনো নাই আনপ্লেন মই কোনোদিনো প্লেনিং কৰি নোলাওৱে লাইফত মোৰ কোনো প্লেনিং নাই ঠিক আছে বাৰু আৰু নয়নদা আৰু বৰ কাৰণে এইটো মোৰ ফালৰ পৰা আৰু ট্ৰেভেলাৰ নয়ন একো নহয় বাৰু কিন্তু তথাপিও মোৰ ফালৰ পৰা মৰম নিজৰ কাৰণে ৱাহ ইমান ফটো লগাইছে এইখন লাডাখৰ আছে আৰু এখন বিয়া এইখন এখন বিয়া এতিয়া চাওক আৰু এতিয়া চাওক এইখন এই ফটোখন মোৰ ইমান প্ৰিয় নহয় বৰ প্ৰিয় হয় এখন বিয়াৰখন মোৰ ইমান প্ৰিয় নহয় ৰাম কিন্তু এই লাডাখৰখন প্ৰিয় আৰু ইয়াত আছে ডন নাই এনে মা আছে দেখোন ডাল হৈ হিন্দী কুইন ডাল হৈ মা বিচাৰি আছো এইখন বিৰাট ভাল লাগিছে এনে মোৰ ট্ৰেডিশ্যনেল ড্ৰেছ এইখন ইমান ভাল লগা নাই বিয়া ট্ৰেডিশ্যনেল ড্ৰেছ আৰু এটা একচুৱেলি বিয়াত ভাল নলগাৰ কাৰণ হ'ল বিয়াত মুখ চোৱা নাকি বটলা মুখত কালাৰ দি দিছিলে ৰাম বেয়া মানে মোৰ বেয়া নহয় বেয়া দেখি এইটো ভিডিঅ' ইয়াতে এণ্ড কৰোঁ যদি ভিডিঅ' ভাল পাই লাইক কৰি দিয়ক নিউজ ছাবস্ক্ৰাইব কৰি দিয়ক নেক্সট ব্লগ আহিব আমি বঙাইগাঁওখন ঘূৰিব যাম উইথ নয়ন দা চ' চাবৰ কাৰণে একদমেই নাপাৰিব এইটো ভিডিঅ' ইয়াতে এণ্ড কৰোঁ চ' আজিলৈ আহিলোঁ টেক কেয়াৰ বাই বাই